আৰু আজি মই যিটো মুখ্যমন্ত্ৰী ষ্টেটমেণ্ট দেখিছোঁ, আগতে তেখেতে এম এল এ ৰিজাইন দিয়াই উপ নিৰ্বাচন পাতি একেবাৰে লিষ্টৰ পাছত লিষ্ট বনাই পেলাই তিতা কি কয় আপোনাৰ মৰিয়নীত ইমানকেইটা কাম কৰি দিম, ভৱানীপুৰত ইমান কাম কৰি দিম, লিষ্টসোপা গাই গাই ইলেকশ্যন খেলিলে। এতিয়া আকৌ বাই ইলেকশ্যনৰ পৰা আঁতৰিব বিচাৰিছে। গতিকে এইটো যে পাঁচজন এম এল এক সুৰক্ষা দিবৰ কাৰণে অধ্যক্ষৰ যিটো লেহেমীয়া গতি, আজি মুখ্যমন্ত্ৰীৰ ষ্টেটমেণ্টটোৰ লগত কিন্তু ইয়াক সংলগ্ন আছে। তাৰমানে মুখ্যমন্ত্ৰীয়ে বৰ্তমান সময়ত অসমত বিধানসভাৰ উপ নিৰ্বাচন পাতিবৰ কাৰণে সাহস গোটাব পৰা নাই। কাৰণ পাঁচজন এম এল এক তেওঁলোকক নেলাগে চৰকাৰ চলিবলৈ। আমি যি পাঁচজন এম এল এক ডিছকোৱালিফাই কৰিবৰ কাৰণে কৈ আছোঁ, তেওঁলোক নেথাকিলেও বিজেপি চৰকাৰ চলি থাকিব। তাৰমানে ইলেকশ্যন পাতিবৰ কাৰণে সাহস নাই। কাৰণ কৰিমগঞ্জত যদি এতিয়া নৰ্থ কৰিমগঞ্জত ইলেকশ্যন হ'বলৈ হয়, আমি 80,000 জিকিছোঁ, য'ত ছিদ্দিক আহমেদ এম এল এ, বাঘবৰত আমি জিকিছোঁ। আপুনি ৰহাত যদি এতিয়া ইলেকশ্যন হয়, পৰিস্থিতি কি হ'ব গোটেই অসমৰ ৰাইজে জানে। ৰহাৰ পৰা কিন্তু তেওঁ লিড নাই, লিড লৈছে, কিন্তু এছেম্বলি যেতিয়া হ'ব পৰিস্থিতি কি হ'ব, এতিয়া আমাৰ নিজৰ ছিটিং এম পি আছে, প্ৰাৰ্থীৰ মতে সলনি হৈ যাব। সেইকাৰণে মুখ্যমন্ত্ৰীয়ে উপ নিৰ্বাচন পাতিবৰ কাৰণে সাহস গোটাব নোৱাৰাৰ কাৰণেই অধ্যক্ষ ডাঙৰীয়াৰ ওপৰত যে এটা পিছ দুৱাই দি হেঁচা দিছে, এনেকুৱা সন্দেহৰ কিন্তু অৱকাশ আছে। আৰু আজি মই যিটো মুখ্যমন্ত্ৰী ষ্টেটমেণ্ট দেখিছোঁ, আগতে তেখেতে এম এল এ ৰিজাইন দিয়াই উপ নিৰ্বাচন পাতি একেবাৰে লিষ্টৰ পাছত লিষ্ট বনাই পেলাই তিতা কি কয় আপোনাৰ মৰিয়নীত ইমানকেইটা কাম কৰি দিম, ভৱানীপুৰত ইমান কাম কৰি দিম, লিষ্টসোপা গাই গাই ইলেকশ্যন খেলিলে। এতিয়া আকৌ বাই ইলেকশ্যনৰ পৰা আঁতৰিব বিচাৰিছে। গতিকে এইটো যে পাঁচজন এম এল এক সুৰক্ষা দিবৰ কাৰণে অধ্যক্ষৰ যিটো লেহেমীয়া গতি, আজি মুখ্যমন্ত্ৰীৰ ষ্টেটমেণ্টটোৰ লগত কিন্তু ইয়াক সংলগ্ন আছে। তাৰমানে মুখ্যমন্ত্ৰীয়ে বৰ্তমান সময়ত অসমত বিধানসভাৰ উপ নিৰ্বাচন পাতিবৰ কাৰণে সাহস গোটাব পৰা নাই। কাৰণ পাঁচজন এম এল এক তেওঁলোকক নেলাগে চৰকাৰ চলিবলৈ। আমি যি পাঁচজন এম এল এক ডিছকোৱালিফাই কৰিবৰ কাৰণে কৈ আছোঁ, তেওঁলোক নেথাকিলেও বিজেপি চৰকাৰ চলি থাকিব। তাৰমানে ইলেকশ্যন পাতিবৰ কাৰণে সাহস নাই। কাৰণ কৰিমগঞ্জত যদি এতিয়া নৰ্থ কৰিমগঞ্জত ইলেকশ্যন হ'বলৈ হয়, আমি 80,000 জিকিছোঁ, য'ত ছিদ্দিক আহমেদ এম এল এ, বাঘবৰত আমি জিকিছোঁ। আপুনি ৰহাত যদি এতিয়া ইলেকশ্যন হয়, পৰিস্থিতি কি হ'ব গোটেই অসমৰ ৰাইজে জানে। ৰহাৰ পৰা কিন্তু তেওঁ লিড নাই, লিড লৈছে, কিন্তু এছেম্বলি যেতিয়া হ'ব পৰিস্থিতি কি হ'ব, এতিয়া আমাৰ নিজৰ ছিটিং এম পি আছে, প্ৰাৰ্থীৰ মতে সলনি হৈ যাব। সেইকাৰণে মুখ্যমন্ত্ৰীয়ে উপ নিৰ্বাচন পাতিবৰ কাৰণে সাহস গোটাব নোৱাৰাৰ কাৰণেই অধ্যক্ষ ডাঙৰীয়াৰ ওপৰত যে এটা পিছ দুৱাই দি হেঁচা দিছে, এনেকুৱা সন্দেহৰ কিন্তু অৱকাশ আছে। আৰু আজি মই যিটো মুখ্যমন্ত্ৰী ষ্টেটমেণ্ট দেখিছোঁ, আগতে তেখেতে এম এল এ ৰিজাইন দিয়াই উপ নিৰ্বাচন পাতি একেবাৰে লিষ্টৰ পাছত লিষ্ট বনাই পেলাই তিতা কি কয় আপোনাৰ মৰিয়নীত ইমানকেইটা কাম কৰি দিম, ভৱানীপুৰত ইমান কাম কৰি দিম, লিষ্টসোপা গাই গাই ইলেকশ্যন খেলিলে। এতিয়া আকৌ বাই ইলেকশ্যনৰ পৰা আঁতৰিব বিচাৰিছে। গতিকে এইটো যে পাঁচজন এম এল এ সুৰক্ষা দিবৰ কাৰণে অধ্যক্ষৰ যিটো লেহেমীয়া গতি, আজি মুখ্যমন্ত্ৰীৰ ষ্টেটমেণ্টটোৰ লগত কিন্তু ইয়াক সংলগ্ন আছে। তাৰমানে মুখ্যমন্ত্ৰীয়ে বৰ্তমান সময়ত অসমত বিধানসভাৰ উপ নিৰ্বাচন পাতিবৰ কাৰণে সাহস গোটাব পৰা নাই। কাৰণ পাঁচজন এম এল এক তেওঁলোকক নেলাগে চৰকাৰ চলিবলৈ। আমি যি পাঁচজন এম এল এক ডিছকোৱালিফাই কৰিবৰ কাৰণে কৈ আছোঁ, তেওঁলোক নেথাকিলেও বিজেপি চৰকাৰ চলি থাকিব। তাৰমানে ইলেকশ্যন পাতিবৰ কাৰণে সাহস নাই। কাৰণ কৰিমগঞ্জত যদি এতিয়া নৰ্থ কৰিমগঞ্জত ইলেকশ্যন হ'বলৈ হয়, আমি 80,000 জিকিছোঁ, য'ত ছিদ্দিক আহমেদ এম এল এ, বাঘবৰত আমি জিকিছোঁ। আপুনি ৰহাত যদি এতিয়া ইলেকশ্যন হয়, পৰিস্থিতি কি হ'ব গোটেই অসমৰ ৰাইজে জানে। ৰহাৰ পৰা কিন্তু তেওঁ লিড নাই, লিড লৈছে, কিন্তু এছেম্বলি যেতিয়া হ'ব পৰিস্থিতি কি হ'ব, এতিয়া আমাৰ নিজৰ ছিটিং এম পি আছে, প্ৰাৰ্থীৰ মতে সলনি হৈ যাব। সেইকাৰণে মুখ্যমন্ত্ৰীয়ে উপ নিৰ্বাচন পাতিবৰ কাৰণে সাহস গোটাব নোৱাৰাৰ কাৰণেই অধ্যক্ষ ডাঙৰীয়াৰ ওপৰত যে এটা পিছ দুৱাই দি হেঁচা দিছে, এনেকুৱা সন্দেহৰ কিন্তু অৱকাশ আছে।